দুটা তিনটা দিন পানী বাগৰি আছে, পানী অহা গড়মাৰি ৰাস্তাৰ ওপৰ দি কলেজ ৰোডতো পানী হৈছে, আৰু ৰহা কলেজলৈ যোৱা ৰাস্তাৰ ওপৰতো পানী হৈছে, পথাৰতো পানী হৈছে। আজি দুই তিনিটা দিন পানী হৈ আছে, আৰু সম্ভৱ আৰু দুটা তিনিটা দিন পানী হ'ব নেকি, কাৰণ কলঙতকৈ এই ৰহা গড়মাৰি এই ঠাইডোখৰ অলপ ডাউন, গতিকে কলঙৰ বৰাবৰ হ'বলগীয়া হ'লে পানী ইয়াত যথেষ্ট হ'ব। পানী পৰহি পৰা হৈ আছে, মানে আমাৰ ঘৰত কালি সোমাইছে 11টা বজাত। আমি ওলাই এতিয়া পকা ৰাস্তাত আছোঁ, আমি কাপোৰ চাপোৰ তৰি পোৱা নাই, একো পোৱা নাই আমি এতিয়াও। মই গম নাপালোঁ নহয় চৰকাৰ বিষয়া আহিছিলে নে কি, শুই আছিলোঁ মানে, টোপনি নাই, পৰহি পৰা টোপনি নাই, পানী মাতত সুৰসুৰণিত আমাৰ ৰাস্তা কাষতে ঘৰ যে। সমস্যা কেনেকুৱা, ওলাব নাপাওঁ, পানী সৰসৰণি আৰু মানে ভাল নহয় আৰু পৰিস্থিতি আৰু।